শ্রী গুরু শরণ পদ্ম করিয়া স্মরণ, কৌতিবার প্রণাম গুরুর শরণ। শ্রীরাম শরণ পদ্ম করিয়া স্মরণ, চতুর্বর্গ ফল যেন লোভ অনুক্ষণ। বুদ্ধিহীন ময়তি সমীরণ পবন কুমার, গুচোৱা মনৰ ক্লেশ মনৰ বিকাৰ। জয় হনুমান গুণৰ সাগৰ, জয় হে কপি প্ৰভু দয়াৰ আধাৰ। শ্রীরামর দূত তুমি অতি বলবান, অঞ্জনার পুত্র তুমি পবন হুত নাম। মহাবীর বজরঙ্গী তুমি হনুমান, কুমতি নাখিয়া করা কুমতি প্রদান। কাঞ্চন বরণ তজু তুমি হেহু মেঘ, কর্ণত কুণ্ডল হবে কুশিকেশ। বজ্র বজ্র শোভা করে হস্ত তোমার, কান্ধে শোভা করে গদা সুন্দর ভার। অপরূপ বাহু তব পবন নন্দন, মহাতেজ জ্যোতি রূপ জগত বন্দন। বিদ্যাবান গুণবান হে চতুর, শ্রীরামচন্দ্রর কার্যে তুমি হে আতুর। সর্বদা ৰামৰ আজ্ঞা কৰিছা পালন, হৃদয়ত লয় ৰাম সীতা ও লক্ষ্মণ। সূক্ষ্ম ৰূপ ধৰি লংকা প্ৰৱেশিলা, বিকট ৰূপেৰে লংকা ধ্বংস কৰিলা। ভীম ৰূপে কৰা অসুৰ সংহাৰ, সৰ্বকাৰ্য সিদ্ধিদাতা শ্রীরামচন্দ্রর। সঞ্জীবনী আনি তুমি জিয়াল লক্ষ্মণ, রঘুবীরে তার বাবে আনন্দিত মন। রঘুনাথে দিলে তোমাক আলিঙ্গন, দান করে ভাতৃস্থান ভরত সমান। ত্রিভুবনে বিয়পিব তজু যশ খ্যাতি, এই বুলি আলিঙ্গন কৰে ৰঘুপতি। কনক ব্ৰহ্মাদি যত দেৱ মুনিগণ, নাৰদ হারদ দেৱ ঋষিগণ। যমরাজ কুবের আৰু দিকপালগণ, কবি কবিরে যত ভরা ত্রিভুবন। সুগ্রীবর উপকার তুমি হে করিলা, রামর কৃপাতে তুমি রাজপদ দিলা। তোমার মন্ত্রণা মানে বিভীষণ, হৈছিল ৰাৱণৰ ভয়ে কম্পমান। অস্ত্ৰ যোজন ঊৰ্ধ্বে সূৰ্যদেৱে দেখে, সুমধুৰ ফল বুলি ভাবি একে ৰাখে। জয় ৰাম বুলি তুমি অসীম সাগৰ, পাৰ হৈ প্ৰৱেশিলা লংকাৰ ভিতৰ। দুৰ্গম যতে কৰ্ম আছে ত্রিভুবনে, সুগম কৰিলা তুমি ৰাম ৰাম নামে। শ্রীরামর দ্বারক্ষী আশা সর্বদায়ে,
তজু অনুমতি বিনা প্ৰৱেশিব নোৱাৰে শৰণ লৈলো প্ৰভু আজি যে তোমাৰ হব ভয়ে ৰক্ষা কৰা বিপদে আমাৰ নিজ শক্তি প্ৰভু কৰা সম্বৰণ তোমাৰ হুংকাৰতে কম্পে ত্ৰিভুৱন ভূত প্ৰেত পিশাচাদি আহিব নোৱাৰে মহাবীৰ তজু নাম এই সদা স্মৰে ৰোগনাশ কৰা তুমি সৰ্পপীড়া হৰ সৰ্বদাই তজু নাম স্মৰে নিৰন্তৰ সংকট ধনু মানে ৰক্ষা কৰি যায় অনুৰ চৰণে ভক্তি ৰাখিব সদায় সৰ্বোপৰি ৰামচন্দ্ৰ তপস্য ৰজা শ্ৰীৰামৰ শত্ৰুগণক বিনাশ কৰিলা তোমাৰ চৰণে যেৱে মন প্ৰাণ দিৱে সংসাৰত সেইজনে সদা সুখ পাৱে প্ৰবল প্ৰতাপী তুমি পৱন নন্দন তজু নামে উজলিব এই ত্ৰিভুৱন সাধু সন্ন্যাসীক ৰক্ষা কৰা মতিমান শ্ৰীৰামৰ প্ৰিয় তুমি অতি গুণৱান অষ্টসিদ্ধি নৱসিদ্ধি যদি আছে সকলো সিদ্ধি হয় তোমাৰ কৃপাতে তোমাৰ কাষতে থাকে ৰাম নাৰায়ণ ৰামৰ তুমি দাস জানে সৰ্বজন তোমাৰ ভজন কৰি লভিব ৰামক জনমে জনমে হেয়ে দুখ বিমোচক অন্তকালে পাব ৰামৰ চৰণ এই সাৰ কথা শুনা হব ভক্তগণ সকলো বিষয় ত্যাগী বোলা হনুমান হনুমন্তে সৰ্বসুখ কৰিব প্ৰদান সৰ্বদুখ আঁতৰিব সংকট হৰিব যিজনে হনুমন্তক স্মৰণ কৰিব জয় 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 প্ৰভু জয় হনুমান তজু কৃপা বিনে গতি নায়ান যিজনেই পাঠ অতপাৰ কৰে সকলো শান্তি তাৰ নাগ হৈ পৰে হনুমান চালিসা যিজনে গাৱে সিদ্ধি লাভ হয় বিপদ আঁতৰে তুলসী দাস সৰ্বদাই শ্ৰীহৰিৰ দাস মনৰ মন্দিৰত প্ৰভু সদা কৰে বাস মনৰ মন্দিৰত প্ৰভু সদা কৰে বাস পৱন তনয়ন সংকট হৰণ মংগল মূৰ্তিমান ৰাম লক্ষ্মণ সীতা সহিতে হৃদয়ে কৰহ স্মৰণ